হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু টাইলিছ ষ্টাডী। নমস্কাৰ বন্ধুসকল, টাইলিছ ষ্টাডীলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ বাবে এটি সুখবৰ। ইতিমধ্যে ডিৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যনে আপাৰ প্ৰাইমেৰী আৰু লোৱাৰ প্ৰাইমেৰীৰ বাবে 9635 পোষ্টৰ বিজ্ঞাপন দিছে। গতিকে আমি এই ভিডিঅ'টোত আলোচনা কৰিম কেনেকৈ এপ্লাই কৰিব লাগিব আৰু অনলাইন এপ্লিকেশ্যন কেতিয়া আৰম্ভ হ'ব আৰু কি কি ডকুমেণ্ট লাগিব। গতিকে আহকচোন ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। গতিকে আহকচোন আমি এডভাৰটাইজমেণ্টটো চাওঁ। অনলাইন এপ্লিকেশ্যনছ আৰ ইনভাইটেড বাই DE আসাম ফৰ ৰিক্ৰুইটমেণ্ট অফ 9635 পোষ্ট অফ এছিষ্টেণ্ট টিচাৰ্ছ ইন লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী স্কুলছ। ইয়াৰে লোৱাৰ প্ৰাইমেৰী আৰু আপাৰ প্ৰাইমেৰীত মিলি 9635 পোষ্ট আছে। তাৰপিছত ইয়াৰে লোৱাৰ প্ৰাইমেৰীত আছে 5515 আৰু আপাৰ প্ৰাইমেৰীত আছে 4120 পোষ্ট। তাৰপিছত আৰু আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব আৰু ৱেবছাইটটো হৈছে DEE.assam.gov.in। আৰু এপ্লিকেশ্যন আৰম্ভ হ'ব 27/1/2020 পৰা 11/2/2020। চেলাৰী পে' বেণ্ডটোৰ অন্তৰ্গত আৰু 14,000 পৰা 49,000 ভিতৰত হ'ব আৰু লগতে গ্ৰেড পে' থাকিব। গ্ৰেড পে' মোৰ মতে 27,000 থাকিব লাগে। গতিকে ষ্টাৰ্টিং চেলাৰী সম্ভৱতঃ 22,000 বা 23,000 হ'ব। তাৰপিছত আছে হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব। দ্য এলিজিবল কেণ্ডিডেটছ হেভ টু এপ্লাই অনলাইন অন দ্য অফিচিয়েল ৱেবছাইট অফ DE আসাম। আৰু ৱেবছাইটটো মনত ৰাখিব www.DEE.assam.gov.in। আৰু এপ্লিকেশ্যন আৰম্ভ হ'ব 27/1/2020 আৰু সমাপ্ত হ'ব 11/2/2020। LP UP মিলাই 9635 পোষ্ট আছে আৰু লোৱাৰ প্ৰাইমেৰীত আছে 5515 আৰু আপাৰ প্ৰাইমেৰীত টোটেল পোষ্ট আছে 4120। ইয়াৰে এছিষ্টেণ্ট টিচাৰ আছে অৰ্থাৎ আৰ্টছৰ 2068, ছায়েন্স টিচাৰ আছে 299 আৰু হিন্দী টিচাৰ আছে 1285, এৰাবিকত আছে 154, তাৰপিছত এছামিজ লেংগুৱেজ টিচাৰ আছে 292 আৰু মণিপুৰীত আছে 22 পোষ্ট। আহকচোন আমি চাওঁ কোনটো ডিষ্ট্ৰিক্টত কিমান পোষ্ট আছে। ইয়াৰে বৰপেটাত আছে 294 পোষ্ট আৰু বঙাইগাঁৱত আছে 199, কাছাৰত বহুত পোষ্ট আছে 658, তাৰপিছত দৰঙত আছে 86, ধেমাজিত 143, ধুবুৰীত আছে 364, ইয়াৰে ডিব্ৰুগড় আছে 158, গোৱালপাৰা 77, গোলাঘাট 259, হাইলাকান্দিত আছে 322, যোৰহাটত আছে 233, কামৰূপ মেট্ৰ'ত আছে 59, তাৰপিছত কামৰূপ ৰুৰেলত আছে 138, তাৰপিছত কৰিমগঞ্জত আছে 508, বহুত পোষ্ট আছে, লখিমপুৰত আছে 151, তাৰপিছত মৰিগাঁৱত আছে 296, নগাঁৱত বহুত পোষ্ট আছে 557, নলবাৰী 44, তাৰপিছত শিৱসাগৰত আছে 145, শোণিতপুৰতো বহুত আছে 441, তাৰপিছত তিনিচুকীয়াত আছে 261। এয়া টোটেল 5393। আৰু এপ্লিকেশ্যন ফৰ্মটো এনেকুৱা ধৰণৰ হ'ব। ইয়াত আপোনালোকে টেট ৰোল নম্বৰ দিব লাগিব, টেট চাৰ্টিফিকেট ফৰ্ম নম্বৰ, ডেট অফ বাৰ্থ, তাৰপিছত নেম অফ দ্য কেণ্ডিডেটছ, এড্ৰেছ, লেংগুৱেজ ৱানত কি আছে, তাৰপিছত জেণ্ডাৰ, কাষ্ট, তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যন, ইয়াত হায়াৰ ছেকেণ্ডেৰীৰ ইয়াৰ পাছিং মাৰ্কছ অবটেইন, টোটেল মাৰ্কছ, পাৰ্চেণ্টেজ এনেকৈ দিব লাগিব টেটত, তাৰপিছত DELED, তাৰপিছত যদি কো কাৰিকুলাৰ এক্টিভিটিছ থাকে NCC, স্পৰ্টছ, কালচাৰেল, তেনেহ'লে দিব লাগিব ইয়াত, তাৰপিছত এনেকৈ হেৰি কৰিব লাগিব, ছাবমিট কৰিব লাগিব, ৰিভিউ কৰিব পাৰিব। আৰু ডকুমেণ্ট আছে পাছপৰ্ট ছাইজ, কালাৰ ফটোগ্ৰাফ আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট, তাৰপিছত DELEDৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট, যদি কাষ্ট চাৰ্টিফিকেট আছে তেনেহ'লে দিব লাগিব, তাৰপিছত NCC চাৰ্টিফিকেট, তাৰপিছত আপোনাৰ স্কেন ছিগনেচাৰ, BVL চাৰ্টিফিকেট যদি থাকে সেইটো দিব পাৰিব। UPৰ টোটেল পোষ্ট আছে 4120। আহকচোন চাওক কোনটো ডিষ্ট্ৰিক্টত কিমান পোষ্ট আছে। ইয়াৰে বৰপেটাত আৰ্টছৰ ক্ষেত্ৰত পোষ্ট আছে, এছিষ্টেণ্ট টিচাৰৰ ক্ষেত্ৰত পোষ্ট আছে 115, আৰু ছায়েন্সত আছে 24, বঙাইগাঁৱত আছে 102, ছায়েন্সত আছে 9, তাৰপিছত কাছাৰত বহুত বেছি আছে 324,
আৰু ছায়েন্সৰ আছে 41টা, দৰঙত আছে 20টা, তাৰপিছত ছায়েন্সত আছে 4টা, ধেমাজিত আছে 54, এনেকৈ ছায়েন্সৰ টিচাৰ আছে 0, এনেকৈ আপোনালোকে চাই ল'ব বাকীখিনি ডিষ্ট্ৰিক্টৰো। এছিষ্টেণ্ট টিচাৰৰ ক্ষেত্ৰত বহুত পোষ্ট আছে, ছায়েন্সত অলপ কম আছে এনেকৈ। আৰু এম ই স্কুলৰ এপ্লিকেশ্যনটো এনেকুৱা ধৰণৰ হ'ব, ইয়াত টেট ৰোল নম্বৰ, ডেট অফ বাৰ্থ, টেট চাৰ্টিফিকেট ফৰ্ম নম্বৰ, নেম অফ দ্য কেণ্ডিডেটছ, এড্ৰেছ, জেণ্ডাৰ, কাষ্ট, লেংগুৱেজ 1, তাৰপিছত কোৱালিফিকেশ্যন আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰী, তাৰপিছত গ্ৰেজুৱেট লাগিব, তাৰপিছত টেট মাৰ্কশ্বিটটো লাগিবই, তাৰপিছত ডি এল এড লাগিব, তাৰপিছত বাকীখিনি এন চি চি স্পৰ্টছৰ চাৰ্টিফিকেট থাকিলে দিব পাৰিব, তাৰপিছত ডকুমেণ্টখিনি আছে পাছপৰ্ট ছাইজ, কালাৰ ফটোগ্ৰাফ, হায়াৰ ছেকেণ্ডেৰীৰ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট, তাৰপিছত মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট অফ ডিগ্ৰী ইন কেছ অফ কেণ্ডিডেটছ ফৰ দ্য পোষ্ট অফ হিন্দী টিচাৰ, এৰাবিক টিচাৰ শ্বেল ছাবমিট অল দ্য মাৰ্কশ্বিট ডেট শ্ব'জ হিন্দী এৰাবিক এজ ওৱান অফ দ্য ছাবজেক্ট ইন ডিগ্ৰী লেভেল, তাৰপিছত ডি এল এড মাৰ্কশ্বিট, ফাৰ্ষ্ট ইয়াৰ এণ্ড ছেকেণ্ড ইয়াৰ এণ্ড চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, এন চি চি চাৰ্টিফিকেট, তাৰপিছত স্কেন ছিগনেচাৰ, পি পি এল চাৰ্টিফিকেট, গতিকে এইখিনি আছিলে। গতিকে থেংক ইউ ভেৰি মাছ, থেংকছ ফৰ ৱাচিং।